সবাকদ নমস্কার। এ আমি ৰাতিপুৱা 6টাতে উঠি আজি এটা বিশেষ জায়গালৈ গৈ আছোঁ। আজি এটা গানৰ শ্বুটিং আছে। মোৰ লগত আমাৰ থিয়েটাৰৰে নৃত্য পৰিচালক নিপেন আছে, বিজু আছে, হেম আছে, বুবুল আছে। আজি দিনটো আমি এটা গানৰ শ্বুটিং কৰিম আৰু গোটেই শ্বুটিঙৰ যি ঘটনা যি হ'ব আজি দিনটোত গোটেইখিনি দেখাম। গতিকে ভিডিঅ'টো চাই থাকিব, ধন্যবাদ। হাঁহিলে মন মুহিলে, লাহি লাহি খোজতে গৰু বলিয়ে কাষতে নাপালে তুমি মোৰে নহ'লে মৰি মই বৰে বিহা। কোৱা হ'লে আনিনে দেখাকে ললু হৈ খাবতি বুজিলি হৈ মৰম ধুনীয়াকৈ গানটোৰ শ্বুটিং চলি আছে আৰু মোৰ লগত আছে আমাৰ বিপুল। আৰু বিপুলৰ লগত আজিলৈকে 50টামান ভিডিঅ'ৰ কাম কৰিছোঁ শ্বুটিং। এজন ভাল কেমেৰামেন, চিনেমাটোগ্ৰাফাৰ। কেনেকুৱা লাগে কাম কৰি আজি, কেনেকুৱা লাগিছে? মজা, বহুত দিনৰ মূৰত নয়নদাৰ লগত কাম কৰিছোঁ। বহুত দিন হ'ল, বহুত দিন। তাৰপাছত আমাৰ থিয়েটাৰৰে নৃত্য পৰিচালক নিপেন, নিপেন ভাইটিয়ে আজি সহায় কৰিছে, অকণমান নৃত্যখিনি পৰিচালনা কৰি দিছে। লগত আছে ইয়াৰ পাৰ্থ, পাৰ্থই গোটেই এৰেঞ্জমেণ্টখিনি কৰিছে। আচলতে ক'ব গ'লে আমাৰ প্ৰডাকশ্যন কণ্ট্ৰলাৰ হেড, গোটেই গানটোৰ প্ৰডাকশ্যন তেওঁৰ এৰেঞ্জমেণ্টত হৈছে। কি ক'বা, খুব ধুনীয়া গান আৰু বহুত দিনৰ মূৰত নতুন বছৰত নয়নদাৰ লগত আজি আকৌ এটা কাম কৰিলোঁ। বহুত দিন কৰা নাছিলোঁ, থিয়েটাৰটো বিজি হৈ আছে। গতিকে চাব, সকলোৱে আহি আছে, মাঘৰ বিহুৰ পিছতে আমি ৰিলিজ কৰিম গানটো। চাব কেনেকুৱা পায় জনাব আৰু ভাল ভাল কাম কৰিবলৈ আৰু উৎসাহ দিব। থেংক ইউ। লকডাউনৰ পিছত আমাৰ ফাৰ্ষ্ট কাম, আমাৰ ফাৰ্ষ্ট কাম লকডাউনৰ পাছত, প্ৰায় এবছৰৰ পাছত কৰি আছে। গতিকে গানটো সকলোৱে আদৰি ল'ব বুলি আশা কৰিছোঁ। ভাল লাগিছে কাম কৰি, মঞ্চত জুৰি হৈ। আৰু অকণমান গাই দিয়ক। তোৰ চকুলে ইঠে পদুম গম পোৱা গৈছে, লাজে লাজে চালেনো তোৰ মন নভৰে, মনে মনে সোমালিহি মোৰ বুকুতে, ঐ তোৰে নহয় ৰবলে মন তই মোহলে। কিমানজনী হ'ল পিছে, আহ যদি আহিবি এখোজ দুখোজকে। শ্বুটিং চলি আছে, লাজে লাজে চালেনো তই মন নভৰে, মনে মনে মালি। নমস্তে দিজেন দা, ধুনীয়া লোকেশ্যন। নিপেনে কাম কৰিছে প্ৰথমবাৰৰ বাবে মোৰ লগত। আমাৰতো নাটকৰ গোটেইখিনি গান নিপেনে পৰিচালনা কৰিছে, নৃত্য পৰিচালনা। এতিয়া
কেমেৰা কাম কৰি কেনেকুৱা লাগিছে? কেমেৰা কাম কৰি ভালেই লাগিছে, তাতে ভাল লাগিলে আৰু এটা মানে নয়নদাৰ লগত ফাৰ্ষ্ট টাইম কাম কৰিছোঁ, তাতে আমাৰ কেমেৰামেন বিপুলদাকো ভাল লাগিলে, গোটেই টীমটো ভাল লাগিলে, আৰু গোটেই টীমটোৰ যিটো উৎসাহ সেই উৎসাহটো আছে, আৰু সেইকাৰণে প্ৰথম যিটো কাম কৰিছোঁ মানে প্ৰথম হিচাপে লগা নাই মোৰ, বহুত ভাল লাগিছে কাম কৰি পিনে, আৰু লকডাউনৰ পিছত মানে তেখেতলোকেও প্ৰথম কাম কৰিছে, ময়ো প্ৰথম কাম কৰিছোঁ, কিন্তু প্ৰথম যেন হোৱা নাই, কিন্তু যথেষ্ট ভাল লাগিছে আৰু এই গানটো সকলোৱে খুব ভাল পাব বুলি আশা কৰিলোঁ। আৰু এই গানটো ৰিলিজ হ'ব বিহুৰ পিছত ন, বিহুৰ পিছত ৰিলিজ হ'ব, সকলোৱে আগুৱাই লয় বুলি মোৰ আমাৰ ফালৰ পৰা একদম আন্তৰিকতাৰে অনুৰোধ জনালোঁ। ধন্যবাদ ধন্যবাদ। ওই বুকুতে ময়ু নুচাওয়ারে আরে তোর সোকান ওই জান দেহা জান আগুনি মনতে বেলি প্ৰায় লহি আহিছে, আমাৰ গানটো শেষ হ'বৰ হৈছে। মোৰ লগত আজি এগৰাকী নৱাগত অভিনেত্ৰী আছে, তেওঁ আহিছে গহপুৰৰ পৰা। কেনেকুৱা লাগিলে কাম কৰি? ভাল লাগিছে। কোৱাচোন, বাকী আৰু আগতে কৰিছিলা নেকি এনেকুৱা ভিডিঅ'? আগতে কৰা নাই, মোৰ এইটো ফাৰ্ষ্ট হয়। হয়, আৰু ফাৰ্ষ্টত ভয়ো লাগিছে, অকণমান লাজো লাগিছিলে, তাৰপিছত মানে কমিছেগৈ আৰু লাজটো। এতিয়া ভাল লগা হৈছে ন? এতিয়া হয়, ঠিকে আছে। প্ৰায় শেষ হ'বলৈ হৈছে আমাৰ গান, গতিকে আৰু আছে কেইটামান শ্বট, চাই থাকক আপোনালোকে। প্ৰমোশ্যন লাগিব, কাৰণ আমি একমাত্ৰ আৰু পেণ্ডেল হৈছে, গতিকে আশা কৰিছোঁ আমাক এনেকৈ মৰম আদৰ জনাই যাব। আৰু চবতকৈ হ'লে আজি পিকনিক হৈছে। আৰু এটা কথা, আজি এনেই আমি কি হয় চন্দ্ৰপুৰৰ ফালে আহিলে আমি কলিতা এখন হোটেল আছে তাতে খোৱা বোৱা কৰোঁ, কিন্তু আজি আমাৰ ইয়াতে বনোৱা হৈছে, গোটেই পিকনিক টাইপৰ হৈছে আৰু বনোৱাত বিশেষকৈ সহায় কৰিছে হেম হেম আমাৰ থিয়েটাৰৰে। আচলতে তেওঁ আমাৰ যিটো গ্ৰীণ ৰুম, গ্ৰীণ ৰুমটো খুব ধুনীয়াকৈ সজাই পৰাই হেমৱে ৰাখে, বহুত কোনো শ্বুটিং দেখাই নাপাবা, তেওঁ বনোৱাতে ব্যস্ত হৈ থাকিলে। কি কি বনাইছে আজি? দালি বনাইছিলে আৰু মোৰ লগত থাকে এনি টাইম। চাৰে তিনিটাত গান শেষ কৰিলোঁ, এতিয়া ভাত খাই আছোঁ, চাৰিটা বাজিছে, তাৰপাছত আকৌ ৰাতি গৈ নাটক কৰিব লাগিব। এয়া কুকুৰা মঙহ ধুনীয়াকৈ খানা বনাইছে আমাৰ ভাইটিহঁতে, বঢ়িয়া লাগিছে। এই আমাৰ দিজু আৰু আমাৰ হেম, এই দুয়োটাই মিলি বনাইছে, বৰ ধুনীয়া বনাইছে। এয়া ৰখি আছে বাৰু, চিট খালী হোৱা নাই আমাৰ হিৰোইনীত আছে। বাকী সেয়া বিপুল দা অকলে অকলে খাই আছে।